পুৰণি বঙাইগাঁও দৌল উৎসৱটোৰ অফৰ পৰা আমি সমূহ অসমবাসীকে আমাৰ দৌল উৎসৱ উপলক্ষে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি পুৰণি বঙাইগাঁও দৌল উৎসৱে অতীতৰে পৰা আমাৰ ইয়াত দৌল প্ৰচলিত হৈ আছে। ঠিক তেনেদৰে এইবেলিও আমি আমাৰ নদিনীয়া কাৰ্যসূচীৰে আমি দৌল উদযাপন কৰিবলৈ লৈছোঁ। এয়া আমাৰ আজি প্ৰথম কাৰ্যসূচী, ইতিমধ্যে আমাৰ শোভাযাত্ৰা হৈ গ'ল। আপোনালোকে দেখিলে বিভিন্ন ধৰণৰ আমাৰ কলা সংস্কৃতিৰ জৰিয়তে আমি আমাৰ শোভাযাত্ৰা আমি আয়োজন কৰিছিলোঁ। আমাৰ ইতিমধ্যে শোভাযাত্ৰা সমাপ্তি হ'লেই এতিয়া আমাৰ অহাকালিৰ পৰা আমাৰ পূজাৰ কাৰ্যসূচী আৰু আৰম্ভ হ'ব। এতিয়া আমাৰ পূজা স্থাপনাত আৰম্ভ, বেদীত আমাৰ যিহেতু আমাৰ প্ৰতিম মূৰ্তিটো আমাৰ উঠিব, তাৰপিছতে আমাৰ পূজা আৰম্ভ হ'ব। আমি আশা কৰিম আমাৰ এইটো অঞ্চলৰ বঙাইগাঁৱৰ লগতে আমাৰ আশে পাশে যিসকল আমাৰ ডিষ্ট্ৰিক্টৰ আমাৰ কি আছে ভক্তপ্ৰাণ লোক আছে, তেওঁলোকক আহি আমাৰ এই পূজা মঞ্চস্থত পূজা মণ্ডলীত আহি তেওঁলোকক আমাৰ উপস্থিত হোৱাৰ বাবে আমি এই চিগতে অনুৰোধ জনাইছোঁ। ধন্যবাদ সকলোলৈ ফাকুৱাৰ ফালে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু যিহেতু ৰঙৰ উৎসৱ ফাকুৱা, গতিকে সকলো চাৰিওফালে ৰঙীন হৈ পৰক, সুখ শান্তি সকলো বিৰাজ কৰক, শান্তিৰে উৎসৱ উপভোগ কৰক সকলোৱে, সেয়াই আৰু। ধন্যবাদ। পুৰণি বঙাইগাঁও দৌল উৎসৱটোৰ অফৰ পৰা আমি সমূহ অসমবাসীকে আমাৰ দৌল উৎসৱ উপলক্ষে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি পুৰণি বঙাইগাঁও দৌল উৎসৱে অতীতৰে পৰা আমাৰ ইয়াত দৌল প্ৰচলিত হৈ আছে। ঠিক তেনেদৰে এইবেলিও আমি আমাৰ নদিনীয়া কাৰ্যসূচীৰে আমি দৌল উদযাপন কৰিবলৈ লৈছোঁ। এয়া আমাৰ আজি প্ৰথম কাৰ্যসূচী, ইতিমধ্যে আমাৰ শোভাযাত্ৰা হৈ গ'ল। আপোনালোকে দেখিলে বিভিন্ন ধৰণৰ আমাৰ কলা সংস্কৃতিৰ জৰিয়তে আমি আমাৰ শোভাযাত্ৰা আমি আয়োজন কৰিছিলোঁ। আমাৰ ইতিমধ্যে শোভাযাত্ৰা সমাপ্তি হ'লেই এতিয়া আমাৰ অহাকালিৰ পৰা আমাৰ পূজাৰ কাৰ্যসূচী আৰু আৰম্ভ হ'ব। এতিয়া আমাৰ পূজা স্থাপনাত আৰম্ভ, বেদীত আমাৰ যিহেতু আমাৰ প্ৰতিম মূৰ্তিটো আমাৰ উঠিব, তাৰপিছতে আমাৰ পূজা আৰম্ভ হ'ব। আমি আশা কৰিম আমাৰ এইটো অঞ্চলৰ বঙাইগাঁৱৰ লগতে আমাৰ আশে পাশে যিসকল আমাৰ ডিষ্ট্ৰিক্টৰ আমাৰ কি আছে ভক্তপ্ৰাণ লোক আছে, তেওঁলোকক আহি আমাৰ এই পূজা মঞ্চস্থত পূজা মণ্ডলীত আহি তেওঁলোকক আমাৰ উপস্থিত হোৱাৰ বাবে আমি এই চিগতে অনুৰোধ জনাইছোঁ। ধন্যবাদ সকলোলৈ ফাকুৱাৰ ফালে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু যিহেতু ৰঙৰ উৎসৱ ফাকুৱা, গতিকে সকলো চাৰিওফালে ৰঙীন হৈ পৰক, সুখ শান্তি সকলো বিৰাজ কৰক, শান্তিৰে উৎসৱ উপভোগ কৰক সকলোৱে, সেয়াই আৰু। ধন্যবাদ।